দিবা ফেৰাই মাকে যদি যাবলৈ নিদিয়ে আমাৰ লগত তেতিয়া দেখোন আমাৰ লগে নহ'ব আকৌ তুমি আৰু ময়ে যাব লাগিব ঐ ধুনু ডালিমগুটি ৰ'দ খান মৰিবলৈ ক'লে যাওঁ ঐ পটেশ্বৰ দাদা আমি গা ধুবলৈ যাওঁ নদীত বহুত গৰম লাগিছে যাবানে আমাৰ লগত তুমি যাবলৈ পাৰি বাৰু মোৰ গৰম উঠি আছে বল বল মই যাম ঐ পটেশ্বৰ দাদা ফেৰাইহঁতৰ ঘৰত যাওঁ ব'লা ফেৰাইকো লগত লৈ যাম আৰু পেটলিয়ানটোতে বাবুকো লগত লৈ যাব পাৰিম ফেদাইক নিব পাৰি বাৰু কিন্তু পেটলি বাইদেউ ল'ৰাটোক নিব নোৱাৰি সি দেখোন সৰু হৈ আছে বহুত ডুবি মৰিব বুজিছ ঐ পটেশ্বৰ দাদা পাৰিবহি আগতো এনেকৈ গা ধুইছে নদীত সি হ'ব আমি আগতে ফেদাইহঁতৰ ঘৰত সোমাই ফেদাইক লৈ তাৰপিছত পেটলি বাইদেউ ঘৰত যাম বল বল ৰ'দে ধৰিছে বেয়াকৈ মা শুনচোন ক মা বহুত গৰম লাগিছে মোৰ গৰম লাগিছে মই কি কৰিব লাগে মোৰ গৰম লগা নাই নেকি বিছনাখনে লেপেট খাই পৰি থাকিবি আৰু গৰম নালাগে কি হ'ব যাচোন বাহিৰত যে ইমান ধুনীয়া বতাহ দি আছে অকণমান বাহিৰত বগে মা শুনচোন গাটো ধুই আহোঁগৈ নি নদীত পটককৈ গৈ কি ক'লি অকলে নদীত গা ধুবলৈ যাওঁ হা ডুবি মৰাতকৈ ঘৰতে গৰমতে মৰ শান্তি হ'ব মোৰ ফেদাই বহি পটেশ্বৰ আহা ধুন ডালিমগুটি বহা ধুনু ডালিমগুটি বা তোমালোকে আহিলে বহুত ভাল হ'ল মোৰ বহুত বৰ লাগি আছিলে বাঘেশ্বৰ আণ্টি আমি নবহো ফেদাইক নিবলৈ আহিছোঁ বাঘেশ্বৰ বাইদেউ নদীত গা ধুবলৈ যাওঁ ইমান গৰম লাগিছে গেলা গৰমত ফেদাইকো বোলো লগতে লৈ যাওঁ সেইকাৰণে সোমালোহি নবহো দিয়ক এতিয়া পিছত বেলেগ এদিন আহিম বহাকৈ হয় নি আমাৰ ইও নদীত যাম বুলি কৈছে গা ধুবলৈ এতিয়া মই বোলো অকলে যাব নালাগে ডুবি মৰিবি বোলো ভালে হৈছে তই যাবি যেতিয়া তেনেহ'লে লৈয়ে যা ফেদাই মস্তি হ'ব মস্তি পটেশ্বৰ দাদা ধুনু ইমান ভাল সময়ত আহিছা তোমালোক মোৰ যে গা ধুবলৈ নদীত ইমান মন গৈ আছিলে মই মাক কৈয়ে আছিলোঁ বোলো যাওঁ মায়েহে মোক অকল যাব নিদিয়ে হ'ব মাছটিকে ধুম গা আমি গোটেই গালে একেলগে দেৰিকৈ লাভ নাই বুজিছ গেলা গৰম পটেশ্বৰ বাইদেউ যাওঁ আমি ফেদাই ভালকৈ গা ধুবি খানা চানা পানী সোমাব নিদিবি বুজিছে নাই হ'ব দে চিন্তা কৰি নাথাকিবি ভালকৈ গা ধুম মা 5 টকা এটা দিবা নেকি পেপচি দুটা আনো এনেই 6 টকা লয় দুটাত কিন্তু মোক নহয় 1 টকা কমাই দিয়ে 5 টকাতে দুটা দি দিয়ে মই সদায় খাই থাকোঁ যে ৰেগুলাৰ কাষ্টমাৰ হ'লোঁ সেইকাৰণে সদায় 5 টকা ক'ৰ পৰা উলিয়াই দিম মই এইকেইদিন সদায় দি আছোঁ 5 টকা আজি নাই মোৰ ওচৰত 5 টকা খুচুৰা বেলেগ এদিন খাবি যা তই যে এইবোৰ সদায় খাই আছ নহয় চাবি আকৌ ল'ৰা বমি হৈ হাগি মৰিবি দে না 5 টকা এটা মোৰ বহুত গৰম লাগি আছে পেপচি খাবলৈ বহুত মন গৈ আছে তুমি এনেই কৈছা আছে তোমাৰ ওচৰত 5 টকা পেটলি বাইদেউহঁতৰ দেখোন কথা ডাঙৰেই হ'ল পকিবই আৰু দুদিন গ'লে যি গৰম পৰিছে পেটলি বাইদেউ বতাহ খাইছে নি তয়ো বহি ইমান ধুনীয়া চেঁচা বতাহ দিছে ঘৰৰ ভিতৰত যে সোমাবও নোৱাৰি বহিবও নোৱাৰি এনেকুৱা গৰম পৰিছে মই বোলো বতাহ অকণমানকৈ খাওঁ সেইকাৰণে গছৰ তলত আহি বহিছোঁ মেনকাবা চোৱাচোন মাক 5 টকা এটা খুজি আছোঁ ইমান গৰম পৰিছে না পেপচি খাবলৈ ইমান মন গৈছে মায়ে 5 টকা এটাই নিদিয়ে মোক হয় নেকি পেটলি বাইদেউ 5 টকা দি দিয়ক আকৌ ল'ৰাটো বৰ গৰম লাগিছে পেপচি খাব মেনকা এইকেইদিন জাননে সদায় খাই আছে পেপচি এইটো বোলো মই কৈছোঁ হাগি মৰিবি বোলো বমি কৰি মৰিবি কি এইবোৰ খাই কম দামী পেপচি মেপচি বোলো মই ফোন কৰিছোঁ এই দেউতাকক আহোঁতে লৈ আহিবই ধুনীয়া ডাঙৰ মাজা এটা নাই তাই সেইটো শান্তি নহয় এই গেলা কোপা খালেহে তাৰ ভাল লাগে 2 টকীয়া 3 টকীয়া পেটলি আণ্টি বাবুক আমি নিবলৈ আহিছোঁ দেই দাদা ধুন দাদা ডালিমগুটি বা পটেশ্বৰ দাদা তোমালোক চব পেপচি খাবলৈ যোৱা নেকি ধুনু বাবুক লৈ ক'লে যোৱা দোকানলৈ যোৱা নেকি ইমান গৰম পৰিছে ৰ'দ দিছে আহা অকণমান বহি লৈ আহি গোটেই গাল গছৰ তলত ইয়াতে বহুত চেঁচা বতাহ দি আছে নবহো পেটলি বাইদেউ আমি বাবুক নিবলৈহে আহিছোঁ নদীত গা ধুবলৈ যাওঁ ইমান গৰম লাগিছে থাকিব পৰা নাই চেঁচা বতাহও কাম দিয়া নাই ভালে হৈছে দে পটেশ্বৰ তই বডিগাৰ্ড হৈ যাবি এই সৰুকেইটাই গাত বডিগাৰ্ড চবেই হ'ম এসোপাৰ আগত সেইকাৰণে মই ওলাইছোঁ বোলো গাটো ধুই আহোঁগৈ তেনেহ'লে আপোনালোকে বহক পেটলি বাইদেউ আমি যাওঁ হয় পাই এইডোখৰত বৰ ধুনীয়া চেঁচা বতাহ দি আছে গছ গছনি যে চবফালে ময়ো অকণমান সময় বহিয়ে লওঁ ভাত বনাবলৈ হোৱা নাই নহয় দেৰি আছে পাই পেটলি বাইদেউ এই আপোনালোকৰ কঁঠাল পকু হৈছেচোন পকিলে দিব আকৌ এটা এজোপা গছতে খাবলৈ ইমান সোৱাদ ভাত পানী পিছতো বনাব পাৰিবি ইমান গৰম এইডোখৰতে বহি থাকিলে ভাল লাগে আৰু মোৰ যে উঠি যাবলৈ মন নাযায় কঁঠাল যে এইবেলি এইজোপা গছত একদম কম লাগিছে বুজিছা মেনকা যোৱা বছৰ দেখা নাছিলি জানো একদম তলৰ পৰা লাগিছিলে এইবেলি কম এজোপাত এই আগফালৰ গছজোপাত আছে বাৰু কেইটামান নথকা নহয়
পকিলেতো তোক এনেও দিমেই বাৰু অ' বিহুবুক আমিও নদীত গা ধুব যাব পাৰোঁ দেখোন কালিলৈকে ওলাবচোন কাম বন কৰি আজৰি হৈ গোটেইগাল মিলি যাম লিলি বাইদেউ খিলি বাইদেউ গোটেইগাল মিলি একেলগে গৈ ভালেই লাগিব গা ধুবলৈ ওলাম কালিয়ে যাম বুলি নকওঁ পৰহিলৈকে চাওঁ পাৰিলে যাম গোটেইগাল একেলগে ঐ ল'ৰা ছোৱালীহঁত পানীত দ কিমান আছে চাই লওঁ তাৰপিছত নামিবি ঐ পটেশ্বৰ দাদা পানীখিনি দেখি মোৰ নামিবই মন গৈছে মই নামো নি ঐ নেলাগে এইখিনিতে বহুত দ আছে সৌখিনিলৈকে যাওঁ ব'ল সেইখিনিত চাগে অকণমান দটো কম হ'ব ঐ পটেশ্বৰ দাদা তুমি কেনেকৈ গম পাই যোৱানো পানী বেছি দ থাকিলে ভৰিখন হাতখন দি চালেই গম পাইছোঁ নাই মূৰ্খা ভৰিখন যিমান বেছি ডুবিব দ সিমানেই বেছি থাকিব আকৌ নদীখনৰ দ আছে বুজিছ ইফাল সিফাল নাযাবি ল'ৰা ছোৱালীহঁত শুনিছ নাই মই যোনফালে যাম সেইফালে সাঁতুৰি থাকিবি আগলৈও নাযাবি পিছলৈও নাযাবি ঐ বাবু তই আমাৰ টীমৰ চবতছে সৰু তই পাৰিবি নে সাঁতুৰিবলৈ হ'ব মই যেনেকৈ কৈছোঁ তেনেকৈ কৰিবি আকৌ উস্তাদি মাৰি আগফাল পিছফাল নাযাবি এতিয়া এইডোখৰলৈকে এইডোখৰ পৰা গোটেইখিনি একেলগে জাপ মাৰিম ৰ'বাচোন চবেই ৰ'বা পানীত জাপ মাৰি নিদিবা পটেশ্বৰ দাদা তুমি মোক কথা এটা কোৱাচোন আগতে এইবোৰ নদী পানীবোৰ নীলা নীলা কেলৈ থাকে অকৰা পানীখিনি নীলা নাথাকে নহয় ওপৰৰ আকাশখন যে নীলা সেইকাৰণে নীলা কালাৰটোৱে পানীত ভাহি উঠে সেইকাৰণে আমি পানীখিনি নীলা নীলা দেখোঁ আকৌ সেইকাৰণে মানে আমি নীলা নীলা দেখোঁ জঁপিয়া গোটেইগাল মোৰ লগত 1 2 3 কি ধুনীয়া চেঁচা পানী দেখিছে নাই ল'ৰাহঁত মস্তি লাগিছে নে নাই তাহাঁতৰ বহুত বঢ়িয়া লাগিছে পটেশ্বৰ দাদা মস্তি বঢ়িয়া ইমান মজা লাগিছে পিঠি গা গোটেই ঠাণ্ডা পৰি গৈছে পটেশ্বৰ দাদা আজি মই ঘৰলৈ নাযাওঁ কিন্তু কৈ দিলোঁ আজি আমি ঘৰলৈ নাযাওঁ কিন্তু ইয়াতে বহুত সময় থাকিম পানীত আমিও নাযাওঁ ভাইটি মায়ে পিটিব কিন্তু সোনকালে আহিব কৈছে ঘৰলৈ গা ধুই বেছি দেৰি কৰিব নোৱাৰোঁ ল'ৰাহঁত বেছি সময় কৰিব নোৱাৰ বুজিছ নাই ভয় লাগে নহয় যিমানেই হওক পানীত ঘৰিয়াল সাপ কিবা কিবি থাকেই অকণমান সময় সাঁতুৰিম আৰু ঘৰলৈ যামগৈ কিন্তু ইমান সোনকালে ঘৰলৈ যাবলৈ মোৰ মন নাই যোৱা পটেশ্বৰ দাদা প্লিজ আৰু অকণমান সময় সাঁতুৰি লওঁ দেই ইমান সোনকালে নাযাওঁ ইমান ভাল লাগিছে পানীত মোৰো মন যোৱা নাই পটেশ্বৰ দাদা বহুত ভাল লাগিছে ইয়াতে ঠাণ্ডা ঠাণ্ডা পানী মে নহানা চাহিয়ে মস্তি শনি লগা হাত নেযাবি আগলৈ বোলো এইডোখৰতে সাঁতুৰি থাক ডালিম গুটি গুচিয়া বাবু গুচিয়া পটেশ্বৰ দাদা মোৰ ৰেচ লগাবলৈ বহুত মন গৈ আছে শনিহঁত এইখন নদীত ৰেচ লগাই পানীত ডুবি মৰিব আহিছা পিছত বোলে বদনামটো মোৰে হ'ব বোলে পটেশ্বৰ ল'ৰা ছোৱালীকেইটাক লৈ গৈ পানীত ডুবাই মাৰিলে ল'ৰা ছোৱালীহঁত বল খালে বল বহুত সময় হ'ল গা হেতা পৰি যাব বল গা হেতা পৰি জয়ে পাব বোলো বল সোনকালে বল নদীৰ পানী বহুত চেঁচা বহুত সময় হৈ গ'ল নহয় ঘৰলৈ বল হ'ব বল মোক ভেঙাব নালাগে কালি আকৌ লৈ আহিম তহঁত গোটেইকেইটা কালি আকৌ গা ধুব আহিবি বল এতিয়া বহুত সময় হ'ল নহয় পিছত জ্বৰে পাব কাহে চৰ্দিয়ে গোটেই গাল একেলগে আহিব দেৰি নকৰ পটাপট উঠ পানী পা ঘৰিয়াল আহিছে ঘৰিয়াল খাই পেলাব আমাক গোটেইকেইটাকে ভালে বাচিলোঁ দেই ল'ৰা ছোৱালীহঁত পলা ইয়াৰ পৰা
বল বল পটাপট বল পটাইছো দাদা আজি আমাৰ কপাল ভাল আছিলে ফেৰাই দেখিলে বুলিহে যদি আমি ঘূৰালো নেদেখিলো হয় আমাক খাই পেলালে হয় যা যা পটাইছো দাদা চোৱা আমাৰ ওচৰলৈকে আহিব লৈছে পলা পলা সোনকালে গোটেই কাল পলা বল বল বেকেটে বল